আৰু ইফালে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লাচিত দিবসৰ অনুষ্ঠানৰ মাজতে গৃহমন্ত্ৰী গৰাকী সাক্ষাৎ কৰিব অমিত শাহৰ সৈতে আলোচনা কৰিব মুকৰ ঘটনা সন্দৰ্ভত সীমা সমস্যাক লৈও আলোচনা কৰা হ'ব সন্ধিয়া অমিত শাহক সাক্ষাৎ কৰিব কনৰাড চাংমায়ো আৰু এই ঘটনাৰ পিছতে যেতিয়া কনৰাড চাংমায়ো ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকী সাক্ষাৎ কৰাৰ কথা তেওঁ উল্লেখ কৰিছিল কাৰণ কালিৰ দিনটোত তেওঁ যথেষ্টখিনি ক্ষোভিত হৈ আছিলে আৰু ইফালে অসমৰ মুখ্যমন্ত্ৰী গৰাকীও এই ক্ষেত্ৰত উল্লেখ কৰিছে যে অসম আৰক্ষী যথেষ্ট উগ্ৰ হৈ পৰিছিল সেই সময়ছোৱাত গতিকে উগ্ৰ হ'ব নালাগিছিল এই কথা ইতিমধ্যে উল্লেখ কৰিছে গতিকে সকলো চালি জাৰি চাই আজি যিহেতু কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীক সাক্ষাৎ কৰিব অসমৰ মুখ্যমন্ত্ৰীগৰাকীও আৰু বিয়লিৰ ভাগলৈ মেঘালয় মুখ্যমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিব অৰ্থাৎ অমিত শ্বাহক সাক্ষাৎ কৰিব আৰু সমগ্ৰ বিষয়টো সন্দৰ্ভত বা লগতে সীমা সমস্যা সন্দৰ্ভতো আলোচনা কৰিব বুলি জানিব পৰা গৈছে মুকুৰ ঘটনা সন্দৰ্ভত আজি আলোচনা কৰা হ'ব আৰু মুকুৰ ঘটনাক লৈ যিহেতু এতিয়াও এটা অশান্ত জৰ্জ পৰিৱেশ পৰিস্থিতি এটা সৃষ্টি হৈ আছে আৰু আমি কালিৰ দিনটোতো কৈ গৈছিলোঁ যেনেকৈ মেঘালয়ত এতিয়া পৰ্যটকসকলৰ মাজত হাহাকাৰ লাগিছে অসমলৈ অহাৰ ক্ষেত্ৰত এস্কৰ্টৰ ব্যৱস্থা কৰিছে যদিও সেয়া পৰ্যাপ্ত নহয় বুলি তেওঁলোকে উল্লেখ কৰিছে অসম আৰক্ষীৰ তৰফৰ পৰা বাৰম্বাৰ কোৱা হৈছে যে যোন যেনেকৈ য'ত আছে ত'তে থাকক কাৰণ তাৰ পৰা ওলাই অহাৰ ক্ষেত্ৰত যদিহে অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ হয় তেতিয়াহ'লে গতিকে তাৰ এটা সন্দেহ প্ৰকাশ কৰা হৈছে কিন্তু কালিৰ নিশাৰ ভাগত তেনেধৰণৰ কোনো ঘটনা সংঘটিত নহ'ল কিন্তু যিহেতু অসমৰ পৰা যোৱা চালকসকলৰ ওপৰত এক আক্ৰমণো কৰা হৈছিলে গতিকে সেই পৰিপ্ৰেক্ষিতত বা সেই পৰিৱেশ চাই ইতিমধ্যে কোৱাই হৈছে যে য'ত যিসকল পৰ্যটক য'ত আছে তাতে যাতে তেওঁলোক থাকে তেওঁলোক অন্ততঃ কিছু পৰিৱেশ শান্ত হোৱাৰ পিছত যাতে তেওঁলোক উভতি আহে বা উভতি অহাৰ ব্যৱস্থা কৰা হ'ব